টেলিভিছনত দেখাতকৈও ভয়াবহ বান পৰিস্থিতি। উজনিৰ বানাক্ৰান্তৰ অৱস্থা খুবেই বেয়া। আমি যিমান পাৰোঁ সিমান সহায় কৰিম। উজনিৰ বানাক্ৰান্তৰ কাষত থিয় দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই আশ্বাস। Devastation is beyond imagination. It is a huge devastation. Whatever we have seen in television, it is more than that. So we'll try to help people completely. Whatever is possible from the government side, we will extend all cooperation. Rehabilitation, we have to rebuild this village also. দেওবাৰে চাৰিদিনীয়া কাৰ্যসূচীৰে ডিব্ৰুগড়ত উপস্থিত হোৱা ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আজি পৰিদৰ্শন কৰে শিৱসাগৰ চৰাইদেউৰ বান বিধ্বস্ত অঞ্চল। চন্তক বিহুবৰ নেপালী খুঁটিৰ লগতে সুন্দৰপুখুৰীৰ ৰজাপুল মাহমৰাত বন্যাত্মৰে বাৰ্তালাপ। আজি পুৱাই ডিব্ৰুগড়ৰ পৰা পোনে পোনে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হয় চন্তক বিহুবৰত। তাৰ পিছতেই এইদৰে ট্ৰেক্টৰত উঠি পৰিদৰ্শন কৰে নেপালী খুঁটিৰ বান বিধ্বস্ত অঞ্চল। বন্যাত্মৰে বাৰ্তালাপৰ লগতে প্ৰশাসনেৰেও মিলিত হয় আলোচনাত। উদ্ধাৰ অভিযান, সাহায্য আৰু স্বাস্থ্য সেৱা সন্দৰ্ভতো বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ মাজতে বানাক্ৰান্তৰ বিভিন্ন প্ৰশ্নৰ মুখামুখি হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাইজৰ এই দুখ দুৰ্দশাৰ বুজ লৈ বানপীড়িতক মুখ্যমন্ত্ৰীৰ আশ্বাস। ৰাজ্য চৰকাৰ ৰাইজৰ কাষত সদায় আছে। আজি কালি পৰহি মই 3 দিনে আছো ৰাইজৰ লগত কথা পাতি ৰাইজৰ সমস্যাবিলাক আমি যিমান পাৰোঁ সমাধান কৰিম। মই এটাই কৈছোঁ যে মানুহৰ কষ্ট বহুত বেছি। কাৰোবাৰ গৰু মৰিছে, কাৰোবাৰ পৰিয়াল হেৰাইছে, কাৰোবাৰ ঘৰ উটি গৈছে, ৰাস্তা গৈছে। গোটেইখিনি মই নিজে দেখিছোঁ আৰু যাক যেনেকৈ যিমান পাৰোঁ আমি সহায় কৰিম। নেপালী খুঁটিৰ পাছতে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হয় নাজিৰাৰ সুন্দৰপুখুৰীত। সুন্দৰপুখুৰীতো বানাক্ৰান্তৰে মত বিনিময় হিমন্ত বিশ্ব শৰ্মাৰ। ৰাইজে কৰা প্ৰশ্নৰ অন্তত শীঘ্ৰেই দিখৌৰ মথাউৰি নিৰ্মাণৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ। মই ইতিমধ্যে মথাউৰিটো ঘোষণা কৰিয়ে দিছোঁ যে আমি মথাউৰিটোৰ কাম তৎকালীনভাৱে হাতত ল'ম। সুন্দৰপুখুৰীৰ পাছতেই ৰজাপুল দুৱৰা গাঁৱতো বানাক্ৰান্তৰ সৈতে মত বিনিময়। দুৱৰা গাঁৱত বান ক্ষতিগ্ৰস্ত ৰাইজৰ বাসগৃহও পৰিদৰ্শন। ইয়াৰ পাছতেই চৰাইদেউ মাহমৰাৰ চুমনি গাঁৱত বান পৰিস্থিতি বুজ ল'লে হিমন্ত বিশ্ব শৰ্মাই। ইয়াতো বানাক্ৰান্তক আশ্বাস মুখ্যমন্ত্ৰীৰ। বিপদৰ সময়ত চৰকাৰ বানাক্ৰান্তৰ কাষত আছে, থাকিব বুলি প্ৰতিশ্ৰুতি। যিমান পাৰি ৰাইজক সহায় কৰিব চৰকাৰে। এইদৰেই আজি বহুকেইটা বানগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে। কাইলৈ পুনৰ আন বহু অঞ্চললৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ব্যুৰো ৰিপৰ্ট NKTV।